হে নমস্কাৰ বন্ধু বান্ধৱীসকল, আকৌ এবাৰ স্বাগতম জনাইছোঁ অৰ্জুন টেক চেনেলটোলৈ। বন্ধু বান্ধৱীসকল, আজি আমি আলোচনা কৰিম বেংক অৱ বৰোদাত বিভিন্ন ধৰণৰ পদ মুকলি হৈছে, ইয়াৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব পাৰিব আৰু আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব আৰু আপুনি কেতিয়াৰ পৰা এপ্লাই কৰিব পাৰিব, সম্পূৰ্ণখিনি এই ভিডিঅ'ত আলোচনা কৰিম। তো ভিডিঅ'টো নিশ্চয় শেষলৈকে চাই যাব আৰু ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক শ্বেয়াৰ কৰি যাব। তো ভাবকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তো ইয়াতে পদ হৈছে আপোনাৰ বেংক অৱ বৰোদাৰ ৰিক্ৰুটমেণ্ট 2018 আৰু পষ্টৰ নাম হৈছে আপোনাৰ টোটেল পষ্ট আছে আপোনাৰ 913টা বেংক অৱ বৰোদাৰ। তো ইয়াতে আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে আপোনাৰ গ্ৰেজুৱেশ্যন এনি MBA থাকিলে এপ্লাই কৰিব পাৰিব, ল আৰু PG। আৰু ইয়াতে আপোনাৰ দৰমহা দিয়া হ'ব 42,020 টকা পাৰ মান্থ, 42,020 টকাৰ পৰা 51,490 টকা। আৰু ইয়াতে আপোনাৰ চিলেকশ্যন কৰা হ'ব আপোনাৰ ইণ্টাৰভিউ, আৰু এতিয়া কোনে এপ্লাই কৰিব পাৰিব, ইয়াতে আপোনাৰ অল ইণ্ডিয়াৰ ল'ৰা ছোৱালীয়ে এপ্লাই কৰিব পাৰিব। আৰু আপোনাৰ লাষ্ট ডেটটো হৈছে আপোনাৰ 26 ডিচেম্বৰ 2018। তো আৰু ইয়াৰ অফিচিয়েল নটিফিকেশ্যনটো মই ডিছক্ৰিপশ্যনত দি দিম, আপুনি তাৰ পৰা ডাউনলোড কৰি ভাল কৰি পঢ়ি নিশ্চয় এপ্লাই কৰিব পাৰিব যদি আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন মেচ কৰিছে। তো আশা কৰিছোঁ নিশ্চয় বুজিব পাৰিছে বন্ধু বান্ধৱীসকল। ভিডিঅ'টো ভাল পালে নিশ্চয় লাইক কৰি যাব আৰু কিবা অসুবিধা পালে নিশ্চয় কমেণ্টত জনাব, আৰু যদি আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ পাই থাকিব বিচাৰে তেনেহ'লে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। তো আজিলৈকে মানে থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', মোৰ ভিডিঅ' ছাবস্ক্ৰাইব নাও, থেংক ইউ, জয় অসম।